নমস্কাৰ সকলোকে, মোৰ নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। এয়া মোৰ বন্ধু মা পক্ষী ভাৰ্গৱ, আজি বিয়া। বিয়া মানে আচলতে আজি তাৰ জোৰহে, কাইলৈ বিয়া, আজি তাৰ জোৰোণে বিয়া। আমি সকলো আহিছোঁ, মানে আজি তাৰ বেচেলৰ পাৰ্টি চলি আছে। এতিয়া জোৰোণৰ দিনটো, শুভ দিনটো অলপ মানে স্মৃতি হিচাপে মোৰ ভিডিঅ' হিচাপে ৰাখি থাকিব বিচাৰিছোঁ। সখী তাৰ জোৰোণ আছে আজি, সেইপিনে পূৰা ৰেডি হৈছে সব, মানে ৰাইজৰ মানুহ সকলো বহি আছে। হাঁহি দেখিছে নাই, ক'বই নোৱাৰে, নতুন জীৱন এটা আৰম্ভ কৰি লৈছে, ফূৰ্তি হ'বই। এইপিনে সকলো ৰেডি হৈছে, ৰাইজৰ কিবা নিয়ম নীতি আছে আজি জোৰোণৰ, সেইখিনি কৰি আছে। এইপিনে মাকে জোৰোণত টেকেলি ধৰিব, গতিকে এতিয়া টেকেলি ওলাই যাব, এয়া টেকেলি নিবলৈ সাজু হৈছে। জোৰোণৰ সন্ধিয়া সময় যি পানী তুলিবলৈ যোৱা পৰম্পৰা, সেয়া গাঁৱৰ যিখিনি ওলাই আছে, আৰু এইফালে ডেকৰেশ্যনৰ কাম চলি আছে, অলপ ময়ো লাগি মেলি দিম এতিয়া বাৰু। মই বিয়াত ডেকৰেশ্যনৰ কামত লাগি আছোঁ, মস্ত এইটো হাতী, এইটো চাওক হাতীটো, কাৰণ দেখুৱাই দেখোন হাতীটো ডেকা, এইটো মস্ত হাতী দাঙি লোৱা, এইটো মস্ত হাতী দাঙি লৈছে, বাহু বোলে যেনেকৈ দাঙিছিলে আমি, সেই মস্ত সকলো চব নিজে নিজে ব্যস্ত হৈ আছে। এইপিনে সকলোৱে বিহু চিহু গাই ফূৰ্তি ফাৰ্তা কৰি আছে, আৰু বিয়া ঘৰত আচলতে এনেকুৱা বিহু চিহু এটা পৰিৱেশ, যেতিয়া ঢোল চোল বাজি থাকে ভাল লাগে, সকলোৱে নাচি গৈ পূৰা ফূৰ্তি আছে। আমি দৰা যোৱাৰ আগত
ভাত খাই আছোঁ। এতিয়া নিয়ম আছে পিটিকা পোৰা মাছৰ ভাত, এয়া পোৰা মাছ, এইটো পোৰা মাছ, এয়া পিটিকা মছজিদ গৰৈ মাছৰ পোৰা মাছ। এইটো নিয়ম যে দৰা যোৱাৰ আগত পোৰা মাছৰ পিঠা আলু পিটিকা তেনেকৈ খাব লাগে। এতিয়া আমি সুখী দি দৰা তিনিটাকৈ খাই আছোঁ। দৰা ওলাই যোৱাৰ আগে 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 যি নিয়ম বকুল মালা ফুট দিয়া সেয়া কৰিব। এতিয়া সখী দৰা ওলাইছে, দৰা যাব সাজু হৈছে সকলো। আৰু বন্ধন যাতে সদায় অটুট থাকক কাৰি কামনা কৰিলোঁ।